এইবিলাক অসমৰ ৰাইজৰ কাৰণে ভিলৰ ৰেখা হ'ব নোৱাৰে এই কথাটো স্পষ্ট, কাৰণ গণতান্ত্ৰিক মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীয়ে কৈ থকা কথাবিলাকৰ মাজত আচলতে তফাত আছে, তেখেতসকলৰ কথা বতৰাবিলাকো মিল নাথাকে। স্বাস্থ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে 250টা শব্দৰে এখন শব্দকোষ তেখেতসকলে উলিয়াবৰ কাৰণে তেখেতসকলে ব্যৱস্থা কৰিছে ডাক্তৰ ধ্ৰুৱজ্যোতি বৰাৰ নেতৃত্বত। গোটেই কথাটো আচলতে কি ধৰণে আগবাঢ়ি যাব, আমি আচলতে ছাত্ৰ ছাত্ৰীসকল, অভিভাৱকসকল, অসমৰ ৰাইজ আচলতে বিপাঙত পৰিছে। এতিয়া ছাত্ৰ ছাত্ৰীক এটা কথা স্পষ্ট কৰি দিব লাগে যে তেখেতসকলে বিজ্ঞান আৰু গণিতটো তৃতীয় শ্ৰেণীৰ পৰা ইংৰাজীত পঢ়ি কি যুক্তিত আকৌ তেখেতসকলে মেডিকেলটো বা চিকিৎসা বিজ্ঞানটো গৈ অসমীয়াত পঢ়িব, আৰু কেনেকৈ অসমীয়া ভাষাটো ৰক্ষা কৰাৰ কাৰণে তেখেতসকলে এনেকুৱা ধৰণৰ অযুক্তিকৰ, অপৰিকল্পিত এনেকুৱা ধৰণৰ পৰিকল্পনা গ্ৰহণ কৰিছে, কথা বতৰাবিলাক ক'ব লাগে। অসম চৰকাৰৰ কেবিনেটৰ শিক্ষা সম্পৰ্কীয় যিবিলাক আচলতে সিদ্ধান্ত, সেই সিদ্ধান্তবিলাক অবিবেচকী হৈছে, অদূৰদৰ্শী হৈছে, আৰু কোনো যে পৰিকল্পনা নাই সেই কথা বতৰাবিলাক প্ৰমাণ হৈছে। আৰু মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীয়ে কৈ থকা কথাবিলাকৰ মাজত আচলতে তফাত আছে, তেখেতসকলৰ কথা বতৰাবিলাকো মিল নাথাকে। এফালে কৈ থাকে তৃতীয় শ্ৰেণীৰ পৰা বিজ্ঞান আৰু গণিতটো ইংৰাজীত পঢ়িব লাগিব কাৰণ আমি প্ৰতিযোগী।